हमने कितना याद किया आपको दिल से हाथ से, और इतने दिनों बाद आई हो आप। हेलो एवरीवन, वेलकम बैक टू आवर यूट्यूब चैनल। मैं की कुआ अनिहाल। আজি ভিডিওটো বহুত স্পেশাল হবলৈ গৈছো। বৰ্তমান আমি উলালো ৰুমৰ পৰা আৰু আজি গৈ আছো আমি কি চাবলে, এসিসি 2। সো গাইস, আজি কেনেকুৱা হল ৰিয়েকচন, কেনেকুৱা কি কেনেকুৱা লাগিলে সকলো বস্তু কম। আৰু এতিয়া বৰ্তমান ওলাইছো ৰুমৰ পৰা, এটা খাই বলৈ ওলাই দিলো। আমি আমাৰ শ্ব' আছে 12টা, কিমান আছে, 45 আছে। তো ডিব্ৰুগড় যাম, ধুনীয়াকৈ চাওঁগে বলক কেনেকুৱা লাগিলে কম মানে ৰিয়েকচনটো। আমি ভাবিছিলোঁ যে আমি অলপ ৰাতি টাইমত শ্ব'টো চাম, মানে অলপ আহা দিগদাৰ হ'ব, কাৰণ এতিয়া আমি এনেকে কৈছো ইয়াৰ পৰা কি ল'ব লাগিব, আমি এখন অটো নিচিনা অটো বুলি কয় সেইখন ল'ব লাগিব, এনেকে যাব লাগিব। আৰু আজি নিহাল বিহাম ৰেচাৰ্ট জায়গা হিষ্ট্ৰী দেখিনে হয়নে, কেনে লাগিব, ভালে লাগিব, মানে মানুহৰ ৰিয়েকশ্যন পাই আছে ন, হিষ্ট্ৰী 2খন বহুত ভাল কাপোৰ আছে আৰু মানে মানে মজা লাগিব। আজি কেনেকুৱা হ'ব বলক, গৈ থাকোঁ এনেকে। আৰু বৰষুণ হৈছে, ৰ'দটো এনেকুৱা দিছে, বেলেগ ৰ দিছে মানে বহুত, এতিয়া যাব লাগিব। আৰু ইয়াৰ বস্তু কেইটামান ল'ব আছে, মানে কি বস্তু, মানে কিতাপ চিতাপ ল'ব আছে, কলেজৰ কিতাপ ল'ব আছে। কেইটা বাজিলে, বাজিব কেইটা বাজিলে বাজক, যদি শ্ব' লেট হৈ যাওঁ চাবি নে, লেট থাকিলে মাথাটো বেয়া হৈ যাব যে, তাকে ৰ কেইটা বাজিলে বাজিলে, টাইম হৈ গ'ল আৰু আমি যাবলৈ। ভাতে চাই দিম আৰু ন, চাই দিম আধা হ'লে চাই দিম নেকি, আধা পৰা হ'লেও চাই দিম, মানে কি হ'ল কথাটো আকৌ পিছত হ'লেও চাই দিব পাৰিম ন মোবাইলত, অকণমান আগতো চাই দিম হয়নে, আমি বুজি পাই যাম, হৈ গ'ল, হ'লেও আমি মিছ নকৰোঁ মানে চব। ইয়াৰ এক্সাইটেড, ভেৰি এক্সাইটেড, খোলা এৰিয়া, এপ্লেচ এপ্লেচ সবফালে খোলা, ফিল্ডটো বেলেগ, বেলেগ পালোঁ ডিব্ৰুগড়। আৰু আমাৰ দেৰি হৈ গ'ল, দেৰি হ'ল, বহুত দেৰি হ'ল, এইডোখৰত অট'ত আহিলোঁ, বাকী এইডোখৰত নামাৰ পৰা অট'ৰ পৰা নামিলোঁ, তাৰপৰা আকৌ অট' আহিলোঁ এইডোখৰত। শ্ব' আছিলে আমাৰ, শ্ব' 12:45 পৰা আছিলে, আৰু এতিয়া বাজি গ'লে, এটা এতিয়া সোনকালে যাব লাগে, ব'লক এই যে শ্বিলং, বহুত দেৰি হৈ গ'ল, বহুতেই লাগি গ'ল, মানে বহুত লেট হ'ব লাগে, ৰাস্তাটোৰ কাৰণে আমাৰ ৰাস্তাটো বনাই আছিলে যে, আৰু পূৰা ট্ৰেফিকো আছিলে বহুত, তাকে লেট হৈ গ'ল। আৰু আমি শ্ব'টো মই ৰিকুৱেষ্ট কৰিলোঁ, মেম দি আছিলোঁ, অকল এটা টিকেটে খালী আছে, এটা টিকেট খালী আছে, আৰু এটা টিকেট আমি চাব নোৱাৰোঁ, তো সেইকাৰণে আমি 5টা পৰা চাব লাগিব, 5টা কিমান আছে, 5:55 পৰা, মানে 6টাৰ পৰা আছে, মানে 6টাৰ পৰা, তাৰ কাৰণে আমি ৰখিব লাগিব। আৰু কিতাপ চিতাপ আছে, কিতাপখিনি লৈ লওঁ কিতাপলৈকে, আৰু বেলেগ আমি কিবা কিবি খাই লওঁ, জুচ চুচ কিবা কিবি খাই লওঁ, ধুনীয়াকৈ তাৰপিছত আকৌ চাম, মানে চাই যাম, মানে যা অকলে অকলে নেযাওঁ, কি হ'বলৈ গ'লে আকৌ এনেকুৱা নেনামিব পাৰে, ঠিক মই যাওঁগৈ থাক। এইটো নিহালক আজি ধৰা পৰিলোঁ, ঠিক আছে ছাৰ, আজি ছাৰ্ভাইভটো বহুত ভালকৈ কৰিলোঁ, আজি ছাৰ্ভাইভটো ইমানে ঠাণ্ডা পৰিছে, আজি দেখিবলৈ পাইছে ইমান ঠাণ্ডা, ইমান ঠাণ্ডা দেখিছে, আপোনালোকে যদি বাহিৰত লাগে একদম বগা হৈ যাব, যেনেকৈ মই হৈ আছোঁ বগা দিছে, ইষ্ট্ৰি চাই এতিয়া তাকো যাওঁ বুলি ক'লেও নহয়, কাৰণ বহুত বেছি হেৰি হৈ যাব। এয়া আমাৰ নিহাল দাই বুক ষ্ট'ৰ লৈম বুলি ভাবিছিলে, কিন্তু এই লোকেশ্যন চাই চাই লৈ গৈছে, এইটো কনফিডেন্স এটা লেভেল থাকিব জানে নাই, মানে কনফিডেন্স লেভেল থাকে যে এই বুক ল'ব গৈছোঁ দে, নাযাওঁ, বুক ল'বলৈ গ'লে এইটো কনফিডেন্স লেভেল থাকিব লাগে, মানে বুক ষ্ট'ৰখন জানিব লাগে, এনেকৈ গুগলত চাই চাই ৰ'দখনত বল নোটা গাইজ, নিহালে আমাৰ হেৰি লৈ আছে বুক, চিবলা এটা চাই কেনেকুৱা লাগিলে, ভালে কিতাপ লোৱা হৈ গ'ল এতিয়া, আৰু কিমান টাইম কেনেকৈ পাৰ কৰোঁ, অলপ টাইম পাছ কৰিবৰ কাৰণে হেৰি যাব নিহাল, চ' গাইজ আমি নিহাল আৰু মই ক'ত ক'ত আহিলোঁ, শ্বপিং কৰে ন, কিলো পেন এটা ভাবিছিলো, পেন ইয়াত আছে, পূজা আহিছে ন, পূজা পাইছে কিন্তু, পূজা কাৰণে ইমান আগতে, তই ৰুমত পিন্ধিব পেন এটা ল না, তই পূজাত পিন্ধিব দৰকাৰ নাই, ৰুমৰ কাৰণে লচুৱেলি আমি ছাৰ্ভাইভ কৰিব লাগে ডিব্ৰুগড়ত,
চাৰ ভাত কৰিব কাৰণে আমি এতিয়া কিমান এতিয়া কেইটা বাজিছে বাৰু এতিয়া কমেও দুটা হ'ব দুটা কিমান বাজিছে আৰু আমি বহুত দিন গৈছে বহুত টাইম আছে চাৰ বহুত টাইম আছে আৰু তেনেকৈ পাৰ কৰিম সেইকাৰণে আমি মলত আহি দিছোঁ কাৰণ ঠাণ্ডা বতাহ ল'বলৈ একো শ্বপিং কৰিব অহা নাই গম পাইছে মলত সেইটো কাৰণে আহিছোঁ ভাবিলোঁ যে অলপ মলত থাকোঁ টাইমটো এক্সপ্লেইন হৈ যাব ধুনীয়াকৈ কাপোৰকেইটামান চাই থৈছোঁ পিছত যেতিয়া ল'ব পাৰিম পূজা থাকিলে ঠিক আছে হয়নে মই আগতীয়াকৈ চাই থৈছোঁ নিহাল মই এতিয়া ভাল লাগিলে লৈ ল'ব পাৰোঁ ঠিক নাই বাৰু লৈ ল'ব পাৰোঁ এয়া হেৰি লৈ লৈছোঁ পাঁচটা তোমাৰ বাই ওৱান গেট ওৱান ফ্ৰী চলি আছে 100 ৰুপিছ এনেকুৱা চচো ল'ব লাগিব চচ অলপ খাবলৈ মলৰ মালিক তোমাক পাৰফিউম মাতি ইয়া চচ লৈ ল'লো এই পাৰফিউম মাৰিলে দেখি যে কেনেকুৱা টেঙা বস্তু টিকেটটো কাটি ল'লো আজি কিন্তু কাটি ল'লো টিকেটত কৈছে নহয় চিট একেলগে নাই বোলে কিন্তু একেলগে বহিম আমি বহুত দুখ এতিয়া মলটো যোনটো আছে সেইফালে পৰা আমি যাব লাগিব অলপ পিছত এই কাৰেণ্টো গ'ল অলৰেডি বহি লওঁ তাৰপিছত যাম আৰু চিনেমা চাম আমি আহিলোঁ বাৰ্গাৰ খাবলৈ ভোক লাগি আছিলে কাৰণ 3:30 যেনে তেনে কটালোঁ আৰু দেই এতিয়া খাই লওঁ বাৰ্গাৰটো তাৰপিছত অকণমান দি থাকোঁ তাৰপিছত আমাৰ শ্ব'টো আৰম্ভ হ'ব 6টাত 6টালৈ কেনেকৈ খাই লওঁ আমি এখন মলত আহিছোঁ এতিয়া চিটি কাৰ্ট মল ডিব্ৰুগড় আজি এনেকৈ গোটেই দিনটো পাৰ কৰাই দিছোঁ এইটো নিহালৰ দাদা হয় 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 মোৰ দাদা বলক এতিয়া জাঙি পেনি চাওঁ কাৰ্টবোৰ চাওক না ডুবাই চিটা আমি আছোঁ মলত আৰু আমাৰ যিমান আছিলে চব বজাৰ হৈ গ'ল চব কৰি ল'লোঁ যিমানখিনি আছিলে খাবলৈ আছিলে চব খাই ল'লোঁ বাকী চাউণ্ডৰ বেকগ্ৰাউণ্ডৰ চাউণ্ড বেছি আহিছে চাগে আৰু বাকী এতিয়া হ'ল 4:30 হ'ল আমি গোটেই দিনটো আজি ছাৰ্ভাইভ কৰি আছোঁ আৰু যেনে তেনে গৰমত লাষ্ট বাজিব অকণমান ইয়াতে বহোঁ গোটেইখিনি আছোঁ ষ্টাৰ্ট হ'বগৈ আৰু আপোনালোকৰ মাজত অতি সোনকালে আহি আছে 5 ছেপ্টেম্বৰ তাৰিখে কি আহি আছে লোকেল কমফু 3 আহি আছে 5 ছেপ্টেম্বৰ আহি আছে চ' আমি এতিয়া ভিডিঅ'টো সোমাইলোঁ টিকেট চিকেট খাই পিনে হিষ্ট্ৰি চাবলৈ মানুহ বহুত দূৰ মানুহ চাব এতিয়ালৈকে চিনেমাখনৰ টাইম আছে 24 মিনিট 25 মিনিটমান আছে ৱেইট কৰি আছোঁ গোটেইখিনি মানুহ ৱেইট কৰি আছোঁ চিনেমা চাবলৈ এক্সাইটমেণ্ট বহুত দিন আজি বহুত এক্সাইটমেণ্ট কি হ'ম চিনেমাখন চাবলৈ আহিলোঁ আজি গোটেই দিনটো গম পাইছে কেনেকুৱা গ'ল অনলাইন মানুহ ভাই চাব ৰিয়েকশ্যন মানুহ এতিয়া চাবলৈ আহিছে আমি চাম তাৰপিছত আমি ক'ম কেনেকুৱা হ'ল চিনেমাখন আগ্ৰা কিন্তু দেই মানুহ চিট ফুল হ'ব চাগে ন পুৰা ফুল হয় ফাইনেলি ভেৰি এক্সাইটমেণ্ট ভেৰি লাইটৰ পোহৰ নাই সিহঁতে ইমান হৈ গ'লোঁ আৰু ধুনীয়াকৈ কেনেকুৱা হ'ল কেনেকুৱা কি ক'ম किस गरीब के कपड़े मेरे कपड़े फिट लगेगा तू मुन्नी की चड्डी पहन সেইখন চাই দিলোঁ চাই দিলোঁ বহুত বম হেৰি হেভি লাগিলে কৈছোঁ আপোনালোকে আহি চাব ইমানে কৈছোঁ ফুল কমেডি হৈছে আমাৰ 8:30 বজালৈকে আৰু আপোনালোকে আহি চাব সেইখন বহুত ধুনীয়া বনাইছোঁ কমেডি ফুল কমেডি মানে তাগৰা আহিব আৰু মই ঘৰৰ ক্লিক কেইটামান দিছিলোঁ আৰু মানে কি হ'ল লাষ্ট কি কয় আমি দুটা যোনটো চিট আছিলে একেলগে নহ'লগৈ কাৰণ মানে বুকিং মানে এতিয়া অনলাইনে কৰি দিছিলেতো চবে মানে বেলেগ বেলেগে হেৰি হৈছে আৰু ফুল হৈ গৈছে ফুল হৈ গ'ল পূৰা মানে একো নাই জেগা নাই ত' এতিয়া বেলেগ বেলেগে চিট পালোঁ কিন্তু ভাল লাগিলে খালোঁ মজা লাগিলে আমি এতিয়ালৈকে ঘৰ পাওঁ আপোনালোকে লাষ্ট ভিডিঅ'টো এণ্ড কৰিছোঁ ছাবস্ক্ৰাইব কৰি দিব দেই বাই বাই তাতোকে চাই আছে ছাবস্ক্ৰাইব